নমস্কাৰ প্ৰিয় দৰ্শক, বিৰতিৰ পিছত সকলোকে পুনৰ স্বাগতম জনাইছোঁ। আজি আমাৰ বিশেষ এই কেম্পেইনৰ আজিৰ খণ্ডটোৰ বিষয় হৈছে CBSE বনাম সেবা। আমি অসম জাতীয় বিদ্যালয়ৰ যি অসম জাতীয় বিদ্যালয়ৰ যি ছাকচেছ ষ্টৰী, সেই বিষয়ে কথা পাতি আছিলোঁ। আমাৰ সৈতে সংযুক্ত হৈ আছে অসম জাতীয় বিদ্যালয়ৰ জ্যেষ্ঠ শিক্ষক অপৰ্ণা দেৱী। আমি তেওঁৰ সৈতে কথা পাতি আছিলোঁ বিশেষকৈ অসম জাতীয় বিদ্যালয়ৰ শিক্ষকৰ যি ট্ৰেইনিং, সেই ট্ৰেইনিঙৰ বিষয়ে, আৰু অসম জাতীয় বিদ্যালয়ত ইংৰাজীৰ শিক্ষা কেনেকৈ প্ৰদান কৰা হয় সেই বিষয়ে। বাইদেউ, আপুনি কৈ আছিলে ইংৰাজী শিক্ষাৰ বিষয়ে, আপুনি কৈ আছিলে ইংৰাজী শিক্ষা জাতীয় বিদ্যালয়ত এটা বিষয় হিচাপে ইংৰাজীৰ শিক্ষা প্ৰদান কৰা নহয়, বৰঞ্চ এটা ভাষা হিচাপে প্ৰদান কৰা হয়। অকণমান বিস্তৃতভাৱে জনাব নেকি, আচলতে কেনেকৈ প্ৰদান কৰা হয়, কি ধৰণৰ মডুল বা কি কি এলিমেণ্ট আছে গোটেই পাঠ্যক্ৰমটোত? মানে প্ৰথমে মই ক'ব লাগিব যে এটা ভাষা শিকাৰ কাৰণে যি ধৰণৰ ব্যৱস্থাপনা, সেই ব্যৱস্থাপনাৰ সকলোবোৰ ব্যৱস্থাই আমাক আগবঢ়াইছে বিদ্যালয় পৰিচালনা সমিতিয়ে। অসম জাতীয় বিদ্যালয় শিক্ষা সংসদ নামৰ যিটো আমাৰ অনুষ্ঠান বা শিক্ষা সংসদ, সেই শিক্ষা সংসদে এতিয়া এই শিক্ষক প্ৰশিক্ষণৰ কাৰণে, মই যদি ইংৰাজী ভাষাৰ কথাই কওঁ, অকল ইংৰাজী ভাষা বুলিয়েই নহয় সকলো বিষয়ৰে প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছে। আকৌ ইংৰাজীলৈকে যদি উভতি আহোঁ, তেতিয়া ক'ব লাগিব যে আমাৰ বিদ্যালয়ত স্পকেন ইংলিছৰ নিৰ্দিষ্টকৈ ক্লাছ আছে, যাৰ কাৰণে সেয়ে আমাৰ বিদ্যালয়তে যিয়ে অসমীয়া ভাষা ভালকৈ ক'ব পাৰে, তেওঁলোকে ইংৰাজী ভাষাও সম্পূৰ্ণকৈ ভালকৈ ক'ব পাৰে। তেওঁলোকে ইংৰাজী ভাষাত কথা কোৱাৰ কাৰণে কোনো ইতস্তত বোধ নকৰে। তাতোকৈ ডাঙৰ কথা এই মুহূৰ্তত মই আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে প্ৰসিদ্ধ শিক্ষা অনুষ্ঠানৰ সহযোগত আমাৰ বিদ্যালয়ত এটি ইংলিছ লেংগুৱেজ লেব এটা প্ৰতিষ্ঠা কৰা হৈছে। আৰু সেই প্ৰতিষ্ঠা কৰাৰ পিছত দুটা নে তিনিটা শ্ৰেণী লোৱাৰ পিছতেই আকৌ বিদ্যালয় বন্ধ হোৱা পৰিস্থিতিৰ সৃষ্টি হ'ল, আৰু সেইকাৰণে তাৰ যিটো কাৰ্য, সেই কাৰ্যটো চলাই নিয়াৰ কাৰণে অসুবিধা হ'ল। আৰু সেই ইংলিছ লেংগুৱেজ লেবটোৱে মই ভাবিছোঁ শিক্ষাৰ্থীসকলক খুব উপকৃত কৰিব। হয় বাইদেউ, এতিয়াহে শিক্ষানীতিয়ে কৈছে যে শিক্ষক প্ৰশিক্ষণৰ ব্যৱস্থা লাগে, কিন্তু আজিৰ পৰা বহু বছৰ আগতেই আমাৰ বিদ্যালয়ত এই শিক্ষক প্ৰশিক্ষণৰ ব্যৱস্থা আছে। মই যিটো বুজি পালো, হয় বাইদেউ, যিটো অসম জাতীয় বিদ্যালয়ৰ কথা, হয় অসম জাতীয় বিদ্যালয়ত সৰুৰে পৰাই প্ৰথম শ্ৰেণীৰ পৰাই ইংৰাজী পাঠদান কৰা হয় এটা ভাষা হিচাপে, আৰু অন্যান্য বিষয়সমূহ, বিজ্ঞান, সমাজ বিজ্ঞান, তেওঁলোকে অসমীয়াত পাঠদান কৰে। আৰু অসম জাতীয় বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে সলসলীয়াকৈ অসমীয়াতো ক'ব পাৰে আৰু ইংৰাজীও ক'ব পাৰে। ইংৰাজী কওঁতে তেওঁলোকৰ সমস্যাৰ সৃষ্টি নহয়। জ্যোতিৰ্ময়, আপুনি এখন বিশ্ববিদ্যালয়ৰ চোকাত, হয় খোকোজা নালাগে, আপুনি শুনিলে, আপুনি এখন বিশ্ববিদ্যালয়ত ইংৰাজী শিক্ষাৰ সৈতে জড়িত, ভাষা আৰু বিষয় কেনেকৈ ডিফাৰেঞ্চিয়েট কৰে? এইটো খুব প্ৰয়োজন। আচলতে বাইদেউ যিটো কথা কৈছে মই জনা নাছিলোঁ একজেক্ট কেনেকৈ হয়, কিন্তু এইটো খুব গুৰুত্বপূৰ্ণ। এইটো ইংৰাজী ভাষা শিক্ষাৰ এগৰাকী টিচাৰ হিচাপে মই এইটো কথা খুব অনুভৱ কৰোঁ, বা যিকোনো এইটো ফিল্ডত জড়িত মানুহে কৰে, যে লেংগুৱেজ আৰু লিটাৰেচাৰ, অৰ্থাৎ ইংৰাজী ভাষা আৰু ইংৰাজী সাহিত্য, এটা লেভেলত কিন্তু এই দুয়োটাৰ পাৰ্থক্যটো জনাটো আৰু বুজাটো বহুত প্ৰয়োজন। আৰু মই যিখিনি আজি বুজি পাইছোঁ, এতিয়া ধৰক বাইদেউ একো কথাটো, তাত স্পকেন ইংলিছ ক্লাছটো যিটো কথা কৈছে, সেইটো এইকাৰণে ইম্পৰ্টেণ্ট যে সেইটো ইংলিছ লেংগুৱেজ ক্লাছ, তাত ইংৰাজী ভাষাটো ভালকৈ শিকাইছে। তাত এইটো শিকাব বিচৰা নাই যে শ্বেক্সপিয়াৰে কি কৈছে বা মিল্টনে কি কৈছিলে পেৰাডাইজ লষ্টত, তাত শিকাইছে ইংৰাজী ভাষাটো কেনেকৈ সাৱধানভাৱে ক'ব লাগে, জানিব লাগে, ফ্লুৱেঞ্চি আহিব লাগে, LSRW বুলি যাক কয়, লিচেনিং, স্পিকিং, ৰিডিং, ৰাইটিং, এইখিনি তাত শিকাইছে বুলি মোৰ অনুভৱ। LSRW বুলি যিটো আমি ভাষা শিক্ষাত কওঁ। আৰু যেতিয়া ইংৰাজী কিতাপখন আহিব বা ইংৰাজী সাহিত্য আহিব, তাত আমি যিখিনি জানো টেক্সটবুকত থাকে, ৰবাৰ্ট ফ্ৰষ্ট থাকে, উইলিয়াম শ্বেক্সপিয়াৰ থাকে, মিল্টন থাকে, ইণ্ডিয়া ৰাইটাৰ থাকে, অমিতাভ ঘোষ থাকে, তাত তাক সাহিত্যক লৈ গুৰুত্ব দিব, যিটো ক্ৰিটিকেল থিংকিং বুলি কয়, তাত লিখকে কি ক'ব বিচাৰিছে, কি বুজাব বিচাৰিছে, ইত্যাদি ইত্যাদি, তাত সাহিত্যৰ শিক্ষাটো হ'ব, ইংৰাজী ভাষাৰ জৰিয়তে হ'ব। কিন্তু ইংৰাজী ভাষাক লৈ পেলাই যিটো বেলেগ এটা ক্লাছ বা সপ্তাহত কেইদিনমান শিকোৱাৰ যিটো পদ্ধতি, মই ভাবোঁ এইটো এটা সঠিক দিশে যোৱা পদ্ধতি, সঠিক পদ্ধতি, সঠিক পেডাগজি। তাতে শেষত জাষ্ট মই এটা কথা কৈ লওঁ, এইটোকে ৰিলেট কৰিব পাৰি ছাৰে যিটো কৈছে আৰু সঞ্জীৱ দাই যিটো কৈছে ইন ছাৰ্ভিচ ট্ৰেইনিঙত, মানে টিচাৰজনে কিমান দূৰ জানে,
ইয়াতে পেডাগজির এই প্রশ্নটো জড়িত হয়ে আছে যে এটা কথাটো এই পার্থক্যটো বুঝিব লাগিব ইংরাজি কথাই যদি মই কও আর ইংরাজি বুলিয়ে নহয় যিকোনো বিষয়তে আপনি চাব এটা সময়ের পিছত যেটো পেডাগজি শিক্ষণ প্রণালী সেইটো সলনি হয় সেইটো সলনি হবই সেইটো ইংরাজি শিক্ষার ক্ষেত্রটো হয়েছে ইংরাজি ভাষা কেনেকে পড়াবো আগতে গ্রামার ট্রান্সলেশন মেথডত পড়াইছিল যেটো আমি কো অনুবাদ করবলে দিয়ে নহয় জানো অসমিয়ার পৰা ইংরাজি অনুবাদ করব লাগে তেনেকে ইংরাজি অসমিয়া যোগেদি আমি ভাষাটো শিকিছিল হয় আর যেতিয়া ছাত্রছাত্রী হলে কয় কবলৈ লয় প্রথমতে মনত অসমীয়াটো ভাবটো আহে তারপর ইংলিশত অনুবাদ করে সেইকাৰণে আপুনি চাব বহুত মানুহে আগতে ইংরাজি খুব ধুনীয়াকে লিখিছিলে অসমীয়া মানুহে কিন্তু কব নোৱাৰিছিলে কিন্তু সময়ৰ লগে লগে এই ফিল্ডটো পেডাগজি সলনি হৈছে আৰু সেইকাৰণে ইন সার্ভিস ট্রেনিংৰ প্ৰয়োজন আছে কাৰণ পেডাগজি সলনি হলে শিক্ষকখিনিয়ে শিকিব লাগিব নতুন পেডাগজি গতিকে সেইকাৰণে মই ভাবো চাৰি দুখিনি কথা কৈছে কিন্তু খুব গুৰুত্বপূৰ্ণ প্ৰফেসৰ গোস্বামী সঞ্জীৱে যিটো বিষয় উত্থাপন কৰিছিলে বি এড কলেজৰ আপুনি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বিচাৰিছিল অতি সংক্ষেপত কাৰণ মই অন্য এটা বিষয় লাগিব হয় হয় এছলি যিটো অলপতে সঞ্জীৱে যিটো কলে এই মেথড সাবজেক্টৰ সম্পৰ্কে সেইটো এটা গুৰুত্বপূৰ্ণ কথা যদিও মই এইটো কথা ক'ম যে আচলতে কি হৈছে যে প্ৰেক্টিকেলি কি হৈছে আমাৰ বি এড কোৰ্ছবোৰত ধৰা হ'ল এজন কেণ্ডিডেটৰ তেওঁৰ একচুৱেল ছাবজেক্টবোৰ বেলেগ বেলেগ ছাবজেক্ট আছে কিন্তু বি এড কলেজখনত তেওঁ লৈছে হয়তো পলিটিকেল ছায়েন্স বা ছ'চিয়েল ছায়েন্স এটা মেথড ছাবজেক্ট হৈছে তেওঁ হৈছে বি এছ চি হে একচুৱেলি কিন্তু ছায়েন্স ল'ব পৰা নাই গতিকে এনেকুৱা ধৰণৰ তেনেকুৱা তেওঁ বেনিফিট কি পাব আচলতে একচুৱেলি একো বেনিফিট নাপায় কাৰণ কিয় তেওঁ বি এড কলেজখনত এইটো শিকিব পৰা নাই যে হাউ টু টিচ ছায়েন্স এজন ছায়েন্স টিচাৰৰ কাৰণে লাগিব কি তেওঁ হাউ টু টিচ ছ'চিয়েল ছায়েন্স নালাগে কিন্তু হাউ টু টিচ ছায়েন্স যিহেতু এইটো এইটো কিহৰ কাৰণে হৈছে এই পৰিস্থিতিটো হৈছে এইকাৰণে যে আমাৰ অধিকাংশ অসমত বৰ্তমান প্ৰায় 67 বি এড কলেজ আছে 67 বি এড কলেজ আছে এন চি টি মানে ৰিকগনাইজ বি এড কলেজ চ' এই বি এড কলেজবোৰত কিন্তু অতি কম সংখ্যকতহে ছায়েন্স আছে উদাহৰণস্বৰূপে বাণীকান্ত কাকতি যিখন বি এড কলেজ সঞ্জীৱে কৈছে তাত আছে তাৰোপৰি ৰিচেণ্টলি ৰঙিয়া টিচাৰ্ছ ট্ৰেইনিং কলেজে ছায়েন্স খুলিছে ৱেষ্ট গুৱাহাটী কলেজ অফ এডুকেশ্যন প্ৰাইভেট কলেজ এইখিনি গতিকে সেইটো এটা ডাঙৰ সমস্যা সেইকাৰণে আমি চৰকাৰ ইতিমধ্যে চৰকাৰে মই এইখিনিতে কওঁ যে চৰকাৰে প্লেনিং কৰিছে যে ইতিমধ্যে 10খন বি এড কলেজ চৰকাৰে ইতিমধ্যে ষ্টাৰ্ট কৰিছে কনষ্ট্ৰাকশ্যন আৰম্ভ হৈছে আৰু অহা ফাইনেন্সিয়েল ইয়াৰ ভিতৰত চৰকাৰে আৰু 10খন বি এড কলেজ তেওঁলোকে প্ৰতিষ্ঠা কৰাৰ কথা কৈছে গতিকে আমি চৰকাৰক এইটো আহ্বান জনাম যে এই 20খন যি বি এড কলেজ চৰকাৰে প্ৰতিষ্ঠা কৰিবলৈ লৈছে এই বি এড কলেজকেইখনত ছায়েন্স এটা ছাবজেক্ট হিচাপে তেওঁলোকে খোলক সঞ্জীৱ আপুনি কি ক'ব বিচাৰিছিলে শিক্ষা শিক্ষকৰ প্ৰশিক্ষণৰ সম্বন্ধে কিছু কথা মই শিক্ষকৰ প্ৰশিক্ষণৰ ওপৰত এটা কথা ক'ব খুজিছিলো এটা কথা কৈছে যে আমি অপুন দুৱৰা বা পুনা মহন্ত মদন শৰ্মা ছাৰৰ দৰে মানে ব্যক্তিক আমন্ত্ৰণ জনাওঁতেও দেখিছিলো যে আমাৰ অঞ্চলৰ সেই বিষয়ৰ লগত সম্পৰ্কিত লোকসকলৰ বৰ এটা আগ্ৰহ নাই আৰু পাছত মই বহুত লোকৰ অসমৰ বিভিন্ন প্ৰান্তৰ লোকৰ লগত কথা পাতি গম পাইছো যে আমাৰ ভালেমান শিক্ষকৰ বহুতৰ হয়তো আছে সেই বিষয়টো নতুনকৈ শিকাৰ প্ৰতি তেওঁলোকৰ বোধ কৰোঁ সিমান মানে আগ্ৰহ নাই যিটো কিন্তু বৰ এটা ভাল লক্ষণ নহয় সেইটো মোৰ নিজাববীয়া অবজাৰ্ভেশ্যন আৰু আনটো আমাৰ আচলতে আৰএমএছে যিখিনি আমাক শিক্ষণ প্ৰশিক্ষণ দিয়ে তাত কি হৈছে মই ভালেকেইজনৰ লগত কথা পাতি এইটো গম পাইছোঁ যে তেওঁলোকে কি কৰে সেই মানে মাধ্যমিক পৰ্যায়ৰ বিদ্যালয়ৰ শিক্ষকসকলৰেই একাংশক নি পেলাই কিছু সংখ্যকক নি তেওঁলোকে মাষ্টাৰ ট্ৰেইনাৰ হিচাপে ট্ৰেইনিং দিয়ে প্ৰশিক্ষণ দিয়ে তেওঁলোকৰ হতুৱাই তেওঁলোকে আকৌ তেওঁলোকৰ কলিগসকলক সহকৰ্মীসকলক প্ৰশিক্ষণ দিয়ায় যাৰ ফলস্বৰূপে কি হয় যে যিসকলে তাৰ সেই প্ৰশিক্ষণসমূহত অংশগ্ৰহণ কৰে তেওঁলোকে বৰ অংশগ্ৰহণ কৰিবলৈ উৎসাহ মানে অনুভৱ নকৰে গতিকে এই গোটেই বিষয়টো ইতিমধ্যে ওলাইছে যে এইটো এটা ভাষা হিচাপে কৰিব লাগে গতিকে সেই ELTৰ লগত জড়িত ELTৰ যিখিনি মানুহ তেওঁলোকক আচলতে প্ৰত্যক্ষভাৱে এই প্ৰশিক্ষণ কৰ্মৰ লগত বিশেষকৈ ইংৰাজী ভাষাৰ প্ৰশিক্ষণৰ লগত আচলতে সম্পৰ্কিত কৰিব লাগে তেতিয়াহে শিক্ষক পৰীক্ষণৰ সন্দৰ্ভত কিছু কথা সকলোৱে আমি উনুকিয়ালো এতিয়া আমি পুনৰ আমাৰ যিটো অৰিজিনেল বিষয় CBSE ভাৰ্চেছ SEBA-লৈ যাব বিচাৰিম কিন্তু এটা বিৰতি ল'ব লাগিব তাৰপিছত আমি সেই মূল বিষয়টোলৈ যাব বিচাৰিম দিল্লী বিশ্ববিদ্যালয়ৰ নামভৰ্তি আৰু নামভৰ্তিৰ সৈতে কেনেকৈ CBSE আৰু SEBA প্ৰভাৱিত হয় SEBA CBSE আৰু SEBA-ৰ ছাত্ৰ ছাত্ৰীসকল সেই বিষয়ে আলোচনা কৰিম কিন্তু এই মুহূৰ্ত ল'ব লাগিব এটা বাণিজ্যিক বিৰতি এতিয়া বিশ্বই জানে স্ট্রং মানে মাইথান নির্মাণৰ মানদণ্ড